স্বামী বচন শুনি ব্ৰাহ্মণীয়ে দিলে আনি খুজি মাগি দিলে জীৱনৰ প্ৰয়োজনীয় সমগ্ৰ বস্তু দি আপোনাসকলে নিজে পাইছে নিজৰ জীৱন যাত্ৰাত পত্নীৰ সমস্ত ব্যৱস্থাখিনি কৰি দিয়ে, যদি কাৰোবাৰ ঔষধৰ প্ৰয়োজন হয় সেই ঔষধৰ ব্যৱস্থা কৰি দিয়ে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিপ্ৰদাবৰ কৈছে আমিও যেন বিপ্ৰ দামোদৰ সেই যাত্ৰা পথৰ সংগী হ'ব পাৰোঁ। ও হে প্ৰভু মোৰ উদ্দেশ্য হৈছে কি তুমি মোক কি দিবা কিনি দিয়া সেইটো পাছৰ কথা, কিন্তু মই জীৱনত তোমাক আকৌ এবাৰ ঈশ্বৰৰ পৰা দৰ্শন কৰিবলৈ পাম, নয়ন হোৱালৈকে মই তোমাক চাম, চুই চাবলৈ পাম, তোমাৰ লগত কথা পাতিবলৈ পাম, মোৰ যেন জীৱনটো সঁচাকৈ পৰিপূৰ্ণ।
Krishna Gosai, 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 Krishna Gosai,